So আজিৰ এই ভিডিওটোত আমি দুটা ইম্পৰ্টেন্ট কনসেপচুৱেল কোৱেশ্চন সলভ কৰিম আৰু এই কোৱেশ্চন দুটা এই টপিকটোৰ ওপৰত হ'ব কম্বিনেশন অফ ক্যাপাসিটৰ ঠিক আছে সো প্ৰথম যেটো কোৱেশ্চন এটো হৈছিল JEE মেইন ফেব্ৰুৱাৰী মাহত 2021 ত আহিছিল ওকে ভালকে মন কৰিবা কনসেপচুৱেল হয় two capacitors of equal capacitance when connected in series have net capacitance C1 okay so দুটা ক্যাপাসিটৰ দিয়ে আছে সো দুটা ক্যাপাসিটৰ আমি এনেকে ধৰি ললো এটো এটা ক্যাপাসিটৰ আৰু এটো এটা তো দুইটাকে যেতিয়া আমি সিৰিজত কানেক্ট কৰিম আৰু দুইটাৰে ভ্যালু কি হয় সেম হয় তাৰ মানে ইয়াৰ ভ্যালু যদি C হয় ইয়াৰ ভ্যালু C হ'ব ওকে সো যেতিয়া আমি দুইটাকে সিৰিজত কানেক্ট কৰিলো এটো হল সিৰিজ কানেকশন তো তেতিয়া টোটাল ক্যাপাসিটেন্স যোনটো ইকুইভ্যালেন্ট ক্যাপাসিটেন্স হ'ব হেতু কি বুলি কলে হেতুক C1 বুলি কলে টোটাল ক্যাপাসিটেন্স টু C1 বুলি কলে যেতিয়া আমি সিৰিজত কানেক্ট কৰিলো তাৰ পিছত কি কলে when connected in parallel have net capacitance C2 যেতিয়া আমি দুইটাকে প্যাৰেলেলত কানেক্ট কৰিম প্যাৰেলেল যেতিয়া কানেক্ট কৰিম তেতিয়া যোনটো টোটাল ক্যাপাসিটেন্স হ'ব হেতুক C2 বুলি কলে ওকে তো প্যাৰেলেলত কানেকশন কৰা মানে এনেকে ভাবা সো দুইটাকে প্যাৰেলেলত এনেকে কানেক্ট কৰিলো ওকে এটোৰ ভ্যালু C হ'ব এটোৰ ভ্যালু C হ'ব সো এই কেছটো টোটাল ক্যাপাসিটেন্স C2 বুলি কলে আৰু ইয়াতে total capacitance C1 বুলি কলে আমাক খুদিছে C1 divided by C2 ৰ ভ্যালুটো কিমান হ'ব হেতু আমি উলিয়াব লাগে ওকে সো আসলতে ভাবা যে এনেকে সিৰিজত থাকিলে যোনটো ফৰ্মুলা টোটাল উলিয়াব কাৰণে এটো ফৰ্মুলা আৰু এবোৰ আমি ডিৰাইভ কৰিছো তোমালোকে চাবা প্লেলিষ্টত সিৰিয়ালি আছে ওকে প্ৰথমে আমি টপিকটো বুজিছো তাৰ পিছত বোৰ্ড আৰু JEE PYQ সলভ কৰিছো ওকে সো এতিয়া ইহত দুটাৰ টোটাল ক্যাপাসিটেন্স আমাক C1 দিয়ে আছে তো আমি টোটাল ক্যাপাসিটেন্স টো কেনেকৈ উলিয়াম টোটাল ক্যাপাসিটেন্স টো উলিয়াব কাৰণে যেটো ফৰ্মুলা হয় সিৰিজত থাকিলে হে ফৰ্মুলাটো কি হয় এটো ফৰ্মুলা ন তো এটা আমি লিখো 1 by টোটাল ক্যাপাসিটেন্স সিৰিজত কিমান হয় C1 বুলি কৈছে ইজ ইকুৱেল টু 1 by C plus 1 by C2 লিখিব লাগিব ওকে সৰি কি কৈছো C লিখিব লাগিব ইয়াৰ ভ্যালুটো C হয় ইয়াৰ ভ্যালুটো C হয় তো এনেকে লিখিব লাগিব আৰু টোটালটো আমাক কিমান বুলি কৈছে সিৰিজত C1 বুলি কৈছে হেকাৰণে ইয়াতে C1 লিখিছো ওকে সো ইয়াৰ পৰা এটো কি লিখিম C হ'ব তাৰ পিছত ইয়াতে 2 লিখিব লাগিব তো 1 by C1 মানে এখিনি তো ইট মিন্স C1 মানে কি হ'ব C by 2 হ'ব ওকে C1 মানে আমি কি পালো এখিনি পালো এটা যি হেতু ইয়াতে প্যাৰেলেলত আছে ইহত দুটা প্যাৰেলেলত থাকিলে টোটাল কেনে কইলাম তো টোটালটো C2 বুলি কৈছে প্যাৰেলেল ওকে C2 = কি হ'ব C plus C হ'ব এনেকে লিখিব লাগিব সো ইট মিন্স 2C হ'ব ইজি yes তো এটা আমাক লাগে C1 by C2 C1 এর ভ্যালুটো কিমান হয় C1 এর ভ্যালুটো C by 2 হয় আৰু C2 এর ভ্যালুটো কিমান পালো আমি 2C পালো ওকে সো এটা সোয়াসন কি কৰিবা C কাটি যাব হয়নে তো ওপৰত 1 এটা থাকিব 2 টু তলত নামি আহিব 4 হৈ যাব ওকে এনেকে আমি লিখিব লাগিব তো আমাক খুদিছিলে C1 by C2 এর ভ্যালু কিমান হ'ব 1 by 4 হ'ব বা ৰেশিও যদি খুদে কেতিয়াবা 1:4 বুলি লিখি দিবা ইজি সো এটো আছিল কোৱেশ্চন ইজি হয় সো তোমালোকে নেক্সট কোৱেশ্চনটো নিজে ট্ৰাই কৰা তাৰ পিছত সলিউশনটো চাবা এই কোৱেশ্চনটো আহিছিল 2024 JEE মেইন এক্সামত ওকে এটো অলপমান বেছি ইম্পৰ্টেন্ট ভালকে মন কৰিবা সো ইয়াতে আসলতে কি কৈছে আমাক যে তিনিটা ক্যাপাসিটৰ আছে আৰু সেই তিনিটা ক্যাপাসিটৰ কেনেকে দি আছে ৰেশিওত দি আছে ওকে 1:2:3 এনেকে দি আছে ওকে সো এটা আমি এনেকে ধৰিলো প্ৰথম যেটো ক্যাপাসিটৰ হেতুৰ নাম হল C1 তাৰ পিছত সেকেন্ড টু C2 বুলি কলো থাৰ্ড টু C3 বুলি কলো সো যেতিয়া এনেকে দিয়াই থাকিব তেতিয়া আমি C1 ৰ ভ্যালুটো 1C বুলি লম C2 ৰ ভ্যালুটো কিমান লম 2C বুলি লম ওকে আৰু এটোৰ ভ্যালু কিমান লম 3C বুলি লম ওকে এনেকে লব পাৰো সো এবোৰ যদি C1 C2 লিখিব মন নাই ডাইৰেক্ট সিম্পল এনেকে ৰাখা যে প্ৰথম যেটো ক্যাপাসিটেন্স হ'ব হেতুক 1C বুলি কম বা C বুলি কলো আৰু এটো কিমান হ'ব 2C হ'ব ইয়াতে 3 আছে হেকাৰণে এটো 3C হ'ব ওকে তিনটা ক্যাপাসিটৰ দিয়া আছে ৰেশিওত দিয়া থাকিলে আমি এনেকে লিখিব পাৰো ওকে সো এটা হল 1C আনটো হল 2C আৰু নেক্সট হল 3C তাৰ পিছত কলে their equivalent capacity in parallel is greater than the equivalent capacity in series তো let's say তিনটাক আমি সিরিজত কানেক্ট কৰিলো ওকে সিরিজত কানেক্ট কৰিলে কেনেকুৱা হ'ব সিরিজত এনেকে কানেক্ট কৰিব লাগিব হয়নে সো এনেকে কানেক্ট কৰিলো সো যেতিয়া আমি সিরিজত কানেক্ট কৰিম হিহতৰ কিবা এটা টোটাল ক্যাপাসিটেন্স ওলাব তো এটোৰ ভ্যালু কিমান হ'ব এটোৰ ভ্যালু 1C বা C বুলি কলে এটো 2C হ'ব এটো 3C হ'ব সিরিজত কানেক্ট কৰি দিলো সো টোটাল ক্যাপাসিটেন্স উলিয়া ফৰ্মুলা কি হয় 1 by C = এটো হয় সো আমি টোটাল ক্যাপাসিটেন্স টু সিরিজত যেহেতু CS বুলি কৈ দিলো যাতে কনফিউজন নহয় একানে CS লগাই দিলো তো এটো কি লিখিম 1 by 1C মানে C লিখি দিলো প্লাস 1 by 2C হ'ব আৰু এতে প্লাস 1 by 3C হ'ব is equal to এতে LCM লম সো LCM কিমান হ'ব LCM to 6C লব লাগিব তো এতে 6 লিখি দিব লাগিব প্লাস ইয়াতে কি হ'ব 2 3 হ'ব আৰু ইয়াতে প্লাস 2 হ'ব ওকে এনেকে লিখি দিলো এতে কিমান হ'ব 6 3 9 10 11 11 by 6C এনেকে লিখিব লাগিব সো 1 by CS ৰ ভ্যালুটো এখিনি পালা তো ইট মিন্স CS ৰ ভ্যালুটো কিমান হ'ব CS ৰ ভ্যালুটো 6C divided by 11 এনেকে লিখিব লাগিব
বুজি পালানে এখিনি বুজি পালো এটা নেক্সট স্টেপটো চোৱা প্যাৰেলেল যেতিয়া কানেক্ট কৰিম প্যাৰেলেলত কানেক্ট কৰিলে কেনেকুৱা হ'ব প্যাৰেলেলত কানেক্ট এনেকৈ কৰি দিয়া আৰু এইটো লগত এইটো প্যাৰেলেল হৈ আছে এনেকৈ তিনটা এইটো হেতুৰ লগত প্যাৰেলেল হৈ আছে ওকে সো প্যাৰেলেলত ইয়াৰ ভ্যালুটো 1c বুলি ক'লে এইটো 2c বুলি ক'লে এইটো 3c বুলি ক'লে ঠিক আছে সো প্যাৰেলেল যেতিয়া কানেক্ট কৰিম টোটাল ক্যাপাসিটেন্স কিমান হ'ব ইয়াতে cp বুলি কৈ দিও আৰু প্যাৰেলেল থাকিলে সিম্পল প্লাস কৰি দিব পাৰে হয় নহয় সো টোটাল ক্যাপাসিটেন্স cp = 1c plus 2c plus 3c এনেকৈ লিখিব লাগিব সো ইট মিন্স আমি কি পাম 3 * 5 = 6 6c পাম ওকে cp মানে এখিনি পালো প্যাৰেলেল থাকিলে ঠিক আছে এটা মেইন ইম্পৰ্টেন্ট বস্তুটো আহিব কি কৈছে কোৱেশ্চনটো দ্য ক্যাপাসিটিজ অফ থ্ৰী ক্যাপাসিটৰ্স are in the ratio তো ৰেশিও থাকিলে এনেকৈ লিখি ললো their equivalent capacity in parallel is greater than the equivalent capacity in series তো প্যাৰেলেল যেটো হ'ব হেতু cp হেতু গ্ৰেটাৰ দেন হ'ব কাটকে cs তকে মানে সিৰিজত যেটো টোটাল হ'ব হেতুতকে ডাঙৰ হ'ব প্যাৰেলেলত যেতিয়া আমি কানেক্ট কৰিম ওকে সো কিমান ডাঙৰ হ'ব বুলি কৈছে 60/11 ডাঙৰ হ'ব বুলি কৈছে আমাক কৈছে ক্যালকুলেট দা ইন্ডিভিজুয়াল ক্যাপাসিটেন্স তো ইয়াতে ক্যাপাসিটেন্স তিনটা আছে তো তিনিটাৰে ভ্যালুটো সুধিছে মানে c ৰ ভ্যালুটো পাই গলে হৈ যাব হয় নহয় সো আমাক কৈছে কিমান ডাঙৰ হ'ব cp টো ডাঙৰ হ'ব cs তকে মানে প্যাৰেলেলত যেটো টোটাল হ'ব হেতু ডাঙৰ হ'ব সিৰিজত যেটো টোটাল হ'ব ক্যাপাসিটেন্স হেতুতকে ডাঙৰ হ'ব ঠিক আছে কিমান ডাঙৰ হ'ব দ্যাট ইজ 60/11 বুলি কৈছে তো ইট মিন্স আমি যদি ডাঙৰটো পা সৰুটোক মাইনাস কৰো তেতিয়া আমি কি পাম 60/11 পাম ওকে আৰু এটো মাইক্ৰোফেৰাডত পিকোফেৰাডত দি আছে ঠিক আছে সো 60/11 পিকোফেৰাডত দি আছে তো এটা সম তো বুজি পালা তো মাইনাস কৰি কিয় পালো কাৰণ ডাঙৰটো cp সো ডাঙৰটো পা সৰুটো মাইনাস কৰিলে ইমানখিনি পাম কিয় বিকজ আমাক কৈছে ইমানখিনি ডাঙৰ হ'ব হয়নে ইজি তো এটা সম ইয়াতে যোনটো আমি cp ৰ ভ্যালু পালো cp ৰ ভ্যালুটো 6c পালো তাৰ পিছত cs ৰ ভ্যালুটো এখিনি পালো ওকে সো এখিনি আমি cp ৰ ভ্যালুটো বহাই দিও ওকে cp ৰ ভ্যালুটো আমি কি লিখিম 6c লিখিম মাইনাস cs ৰ ভ্যালুটো 6c/11 লিখিম ওকে 6c/11 লিখিলো = 60/11 এনেকৈ লিখি দিলো ওকে ইজি আলৈকে এটা এখিনি এলসিএম লও পাৰো আমি তো এটা এলসিএম লৈ লোৱা কি লিখিব লাগিব 11 টো এলসিএম হ'ব তাৰ পিছত 11 * 6 is 66 66c হল -6c হ'ব = 60/11 হ'ব এটা চোৱাচোন 11 to 11 কাটি যাব এনেকৈ হয়নে তো 66 ৰ পৰা 6 যদি মাইনাস কৰো 60 হৈ যাব আৰু এটা c হ'ব 60 হৈ যাব হয়নে তো c = কিমান হ'ব 1 হ'ব আৰু এটা পিকোফেৰাড লগাই দিবা কাৰণ আমাক পিকোফেৰাডত দি আছে বস্তুটো ঠিক আছে ইজি হয় ওকে তো আমি c ৰ ভ্যালুটো পালো আমাক কি সুধিছে এটা আমাক সুধিছে যে টোটাল ইয়াতে তিনটা ক্যাপাসিটৰ আছে হয়নে সো তিনিটাৰে ভ্যালু কি হ'ব ওকে ইয়াৰ ভ্যালুটো 1c হল তো 1c মানে 1 into c রাইট তো c ৰ ভ্যালু 1 পালো তো ইট মিন্স আমি কম 1 পিকোফেৰাড হ'ব ওকে ইয়াৰ ভ্যালুটো কিমান হ'ব 2 into c c ৰ ভ্যালুটো কিমান হয় 1 হয় 2 into 1 তাৰ পিছত ইয়াৰ ভ্যালুটো কিমান হ'ব 3 into c ৰ ভ্যালুটো 1 হয় ওকে সো বেসিক্যালি এটো হ'ব 2 পিকোফেৰাড ওকে 2 পিকোফেৰাড লিখি দিবা তাৰ পিছত এটো কিমান হ'ব 3 পিকোফেৰাড হ'ব তো আমি আমাক খুদিছিলে তিনিটা ক্যাপাসিটৰৰ ভ্যালু কি হ'ব এটা হ'ব 1 পিকোফেৰাড আনটো হ'ব 2 পিকোফেৰাড আৰু আনটো হ'ব 3 পিকোফেৰাড ঠিক আছে ইজি হয় সো এটো আমাক বিচাৰিছিলে ওকে 1 2 3 পিকোফেৰাড আমি পাই গলো ইজি কোৱেশ্চন সো তোমালোকে এই কোৱেশ্চনটো নিজে ট্ৰাই কৰিবা আৰু ইয়াত যদি কিবা ডাউট আছে মোক খুদিবা হ'ব তাৰ পিছত আমি নেক্সট ক্লাছত নিটৰ কোৱেশ্চনো কৰিম হ'ব নিটৰ যিবোৰ PYQ আছে নিটৰ PYQ এই টপিকটোৰ ওপৰত হে তাতে কেইটামান কোৱেশ্চন আছে মই দুটামান কনসেপচুৱেল কোৱেশ্চন বাছি থৈছিলো হেগেটা আমি সলভ কৰিম ওকে সো তোমালোকে মোক জনাবা লাগে নাই নিটৰ কোৱেশ্চন যদি লাগে মই দি দিম ঠিক আছে তো নেক্সট আপলোড কৰিম তাৰ পিছত আমি লাষ্ট এটা টপিক বাছি আছে সেই টপিকটোৰ নাম হৈছে এনাৰ্জি ষ্টৰড ইন এ ক্যাপাসিটৰ হেতু আমি চাম ঠিক আছে সো তোমালোকে এখিনি বস্তু ভালকে প্ৰেক্টিস কৰিবা প্লেলিষ্টত চাবা সিৰিয়ালি বস্তুবোৰ তেতে বেছি ভালকে ক্লিয়াৰ হ'ব ওকে এবাৰ যদি তোমালোকে প্লেলিষ্টবোৰ কমপ্লিট কৰা তেতে নিজে গম পাবা যে কিমানখিনি নলেজ পাইছা ওকে আৰু সেইখিনি বস্তুৰ পৰাই বোৰ্ড এক্সামত কোৱেশ্চন আহিব যে লেট আহিব বেলেগটো কৰো পাৰে নাই হয়নে তো তেতিয়া তোমালোকৰ ডেইলি যদি অলপকে চাই যোৱা তেতিয়া তোমালোকৰ বহুত বেছি উন্নতি হ'ব ইন এসেন্স এক বছৰ পিছত ভাবাচোন বোৰ্ড এক্সামলৈকে কিমান শিকিব পাৰিবা ডেইলি যদি অলপ শিকা ওকে সো হেতু টাৰ্গেট ৰাখিব লাগে তো হেনেকে ডেইলি অলপ চাই যাবা বাকিখিনি হৈ যাব পিছত নিজে ঠিক আছে সো তোমালোকে ট্ৰাই কৰিবা বস্তুবোৰ কোৱেশ্চনবোৰ চাবা প্ৰেক্টিস কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা ঠিক আছে ডাউট আছে যদি সুধিবা হ'ব থ্যাংক ইউ